আজি ৰাতি আমাৰ ধুনুহা আঞ্চলিক উন্নয়ন সমিতিৰ যিটো ভাড়াঘৰ আছিল এই ভাড়াঘৰত মানে হাতী আহি হাতী আমাৰ ঘৰটো ভাঙি থৈ গ'ল। আমাৰ যিবিলাক মানে হেৰি আছিলে দোকান আছিলে সেই দোকানৰ যিবিলাক মালবিলাক খাই লৈ তেনেকৈ গুচি গ'ল। আৰু এইটো ইয়াৰ মূলতে মই ভাবোঁ যে আচলতে হাতী আৰু মানুহৰ যিটো সংঘাত এই সংঘাতটো আমাৰ ইয়াত বাঢ়িছে। আৰু তাৰ এটা কাৰণ আছে যে আমাৰ এই জংঘলবিলাক আমি আমাৰ উন্নতিৰ কাৰণে আমি আমাৰ নিজৰ ব্যক্তিগত মুনাফাৰ কাৰণে আমি এই জংঘলবিলাক ধ্বংস কৰি আমি বিভিন্ন ধৰণৰ খেতি কৰিবৰ কাৰণে আমি হেৰি কৰিছোঁ ব্যৱস্থা কৰিছোঁ। আৰু এই ব্যৱস্থাৰ কাৰণে আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ কাৰণে আমাৰ মানুহখিনি ৰাইজে ইয়াৰ কাৰণে যদিও বা উপকৃত হৈছে তথাপিও ৰাইজৰ ক্ষতি হৈছে বুলি আমি অনুভৱ কৰোঁ। মানে একাংশ লোকে জগৰি আৰু তাৰ কাৰণে আৰু বিশেষকৈ ডিপাৰ্টমেণ্টে এই ক্ষেত্ৰত কিছু গুৰুত্ব দিলে কিছু ভাল হ'ব বুলি আমি বিবেচনা কৰোঁ। আৰু আমি আশা কৰিছোঁ ভৱিষ্যতে এই বস্তু ডিপাৰ্টমেণ্টে ব্যৱস্থা কৰি কেনে ইয়াক আমাক কিছু মানে হেৰি কৰিব বুলি আমি বিবেচনা কৰিছোঁ। মানে বনাঞ্চল ধ্বংস কৰা হয়, বনাঞ্চল বিশেষকৈ ধ্বংস হৈছে। আৰু আমাৰ আহিবলগীয়া যিটো দিন এই দিনবোৰ আমি ভাবিছোঁ এইটো অতি ভয়ানক হ'ব। কাৰণ আমি আমাৰ পথাৰবিলাকত শালি খেতিবিলাকত আমি চৰকাৰক আমি ৰয়েল্টি দিছোঁ, ৰয়েল্টি দি কেনে অৰ্থাৎ খাজানা দি কেনে আমি খেতি কৰিছোঁ। কিন্তু যিবিলাক মানে জংঘলত কল খেতি কৰিছে তেওঁলোকে কোনো ধৰণৰ চৰকাৰৰ ৰয়েল্টি দিয়া নাই আৰু তেওঁলোকে দিনে ৰাতি পোহৰা থকাৰ কাৰণে তাতে হাতী থাকিব নোৱাৰে আৰু সেই হাতীবিলাক আমাৰ পথাৰবিলাকত নামিছে। আৰু নামাৰ ফলত আমি পথাৰত আমি খেতিয়কসকলে খেতি কৰিব নোৱাৰা হৈছোঁ। আৰু ভৱিষ্যতে এই বস্তুটো নিশ্চয় বেছিকৈ হ'ব বুলি আমি ধাৰণা কৰিছোঁ। যোৱাবেলিও আমাৰ এই অঞ্চলত আমাৰ যিটো আগৰ মাহৰ যিটো ধান এই ধানটো আমি সুস্থিৰে আমি কাটিব নোৱাৰিলোঁ। হাতী জাক জাক আহি কেনে পথাৰৰ মাজত হাতীবিলাক ৰৈ গৈছে আৰু ৰৈ যোৱাৰ কাৰণে যথেষ্ট ক্ষতি কৰিছে। আৰু এইবেলে সেইটো হ'ব বুলি আমি ধাৰণা কৰিছোঁ। আৰু আজিৰ ইয়াৰ জৰিয়তে আমি ডিপাৰ্টমেণ্টক আমি এটা দাবী এটা জনাইছোঁ যে তেওঁলোকে এইটো মানে হেৰিবিলাক হাতীবিলাক থকাৰ কাৰণে যিটো বনাঞ্চল এই বনাঞ্চলটো সংৰক্ষণ কৰিবলৈ আমি বিবেচনা কৰিছোঁ।